পৰিস্থিতি সলনি কৰে পাগল ব্যক্তিয়ে, কাৰণ তেওঁলোকৰ মনত কিবা এটা ডাঙৰ কৰি যোৱাৰ একুৰা জুই থাকে, জোখতকৈ ডাঙৰ অলপমান সপোন থাকে, সেয়ে মানুহে তেওঁলোকক পাগল বুলি কয়। কিন্তু তেওঁলোকে গম নাপায় যে সেই পাগলামীৰ আঁৰত বহুবোৰ ডাঙৰ ইতিহাস লুকাই থাকে। মই মাত্ৰ এনেকুৱা দুটা উদাহৰণ দিম যিকেইটা শুনি আপুনি গম পাব যে যিসকল ব্যক্তিৰ কামক মানুহে অসম্ভৱ বুলি ভাবিছিল, তেওঁলোকক এদিন পাগল বুলি হাঁহিছিল, সেইসকল ব্যক্তিয়েই ইতিহাস ৰচিছিল। হয়, ঠিকেই শুনিছে, সময় পৰিৱৰ্তনৰ প্ৰত্যেকটো কাম পাগলসকলেই কৰিছিল। যিসকলক মানুহে হাঁহিছে সেইসকলেই ইতিহাস ৰচিছে। জানিব বিচাৰে সেইসকল কোন? আজিৰ পৰা কেইবছৰমানৰ আগতে এজন ব্যক্তিয়ে এডোখৰ সৰু চিচাৰ পৰা পোহৰ উৎপন্ন কৰিম বুলি কৈছিল। কিন্তু কি হ'ল, মানুহে তেওঁক হাঁহিলে, ইনচাল্ট কৰিলে। মানুহবোৰে তেওঁক কৈছিল যে তই এইটো কৰিব নোৱাৰ। আপুনি কি ভাবে যে কোনোবাই এই কথাত বিশ্বাস কৰিব যে এডোখৰ সৰু চিচাৰ পৰা পোহৰ উৎপন্ন কৰিব পাৰি? কোনো চান্সেই নাই। মানুহবোৰে তেওঁক দেখি হাঁহিছিল আৰু কৈছিল যে সেইটো পাগলে বোলে চিচাৰ পৰা পোহৰ উলিয়াব। কিন্তু যেতিয়া তেওঁ কৰি দেখুৱালে, তেতিয়া সেই মানুহবোৰেই নহয়, গোটেই পৃথিৱীয়ে সলনি হৈ গ'ল। আৰু তেওঁৰ নাম আছিল থমাছ আলভা এডিছন, যিয়ে লাইট বা বাল্বৰ আৱিষ্কাৰ কৰিছিল। মানুহে তেওঁৰ কামবোৰ আৰু তেওঁৰ চিন্তাবোৰৰ কাৰণে তেওঁক পাগল বুলি কৈছিল। কিন্তু তেওঁ কৰি দেখুৱালে। কামত পাগলপনেই এনেকুৱা এটা লক্ষণ যিয়ে এজন ব্যক্তিক বেলেগতকৈ বেলেগ কৰি তোলে। কামৰ ক্ৰেজিনেছে এনেকুৱা এটা পৰ্যায় যিয়ে এজন ব্যক্তিক সফল কৰি তোলে। এডিছনৰ নামত 1093টা পেটেণ্ট আছে। আনকি আজি মানুহৰ ঘৰত যি ইনভাৰ্টাৰ ব্যৱহাৰ কৰা হয়, সেয়াও পেটেণ্ট বাই থমাছ আলভা এডিছন। সেইকাৰণে যদি তোমাক কোনোবাই পাগল বুলি কয়, তোমাৰ কামৰ কাৰণে তোমাক ইনচাল্ট কৰে আৰু তোমাক কয় যে তই এইবোৰ কৰিব নোৱাৰ, তেন্তে তেওঁলোকক সেইটো কৰি দেখুওৱা। তেওঁলোকক এইটো প্ৰমাণ কৰি দেখুওৱা যে সিহঁতে অসম্ভৱ বুলি ভবা সেই কামটো তুমি কৰি দেখুৱালা। আমাৰ মনলৈ পাগলামী আৰু অসম্ভৱ চিন্তাবোৰ তেতিয়াহে আহে যেতিয়া আমি সেই কামবোৰ কৰি দেখুৱাৰ, আমাৰ মনত সেই কামবোৰ সফল কৰি তোলাৰ একুৰা জুই থাকে। সেইকাৰণে তুমিও পাগল, আৰু তোমাৰ পাগলামীৰ জৰিয়তে দেখুৱাই দিয়া যে এই পাগল সকলোতকৈ বেষ্ট। আৰু এটা উদাহৰণ, এজন ব্যক্তি আছিল, তেওঁ কৈছিল যে শব্দৰ তৰংগৰ সৈতে কথা পাতিব পাৰি। এই কথা শুনি মানুহবোৰে বহুত হাঁহিছিল, তেওঁৰ লগৰবোৰে, আনকি তেওঁৰ ঘৰৰ মানুহেও তেওঁক ইনচাল্ট কৰিছিল। কিন্তু তেওঁৰ বিশ্বাস আছিল নিজৰ ওপৰত আৰু তেওঁ কৰি দেখুৱাইছিল। নাম আছিল দ্য আলেকজেণ্ডাৰ গ্ৰাহাম বেল, মনত পৰিছে, টেলিফোনৰ আৱিষ্কাৰ কৰিছিল। তেওঁকো মানুহে বহুত হাঁহিছিল, তেওঁ পাগল আছিল সেইকাৰণে নহয়, তেওঁৰ পাগলৰ নিচিনা চিন্তাবোৰৰ কাৰণে হাঁহিছিল। কিন্তু সেই মানুহবোৰক তেওঁ ভুল প্ৰমাণিত কৰি দেখুৱাইছিল। হয়, তেওঁ টেলিফোনৰ আৱিষ্কাৰ কৰিছিল, যাৰ পাছৰ পৰা পৃথিৱীত যোগাযোগৰ ব্যৱস্থাই এক নতুন মাত্ৰা পাইছিল। সেইকাৰণেই মই কওঁ পৃথিৱী পৰিৱৰ্তনৰ প্ৰত্যেকটো কাম পাগলসকলেই কৰিছিল। শিক্ষিত মানুহবোৰেতো কেৱল ঘৰত বহি ভুল খুচৰিব জানে। এতিয়া আপুনি ডিচাইড কৰক যে আপুনি কেৱল ভুল খুচৰি থাকিব নে সেই ভুলবোৰ শুধৰাবলৈ নিজেও কিবা এটা কৰিব। যদি তুমিও এনেকুৱা কিছুমান কাম কৰি আছা য'ত বহুত বেছি সংঘৰ্ষৰ সন্মুখীন হ'ব লগা হৈছে, তেন্তে সাজু হৈ যোৱা, পৰিস্থিতি সলনি হোৱা কাম তুমি কৰি আছা। আজি নহ'লে কাইলৈ এই সময় সলনি হ'ব। আৰু যদি তোমাৰ বিশ্বাস হোৱা নাই, তেন্তে ইতিহাসৰ পাত লুটিয়াই চোৱা, কিমানবোৰ এনেকুৱা ব্যক্তি আছিল, কিমানবোৰ এনেকুৱা পাগল আছিল যিসকলে সময় আৰু পৰিস্থিতি সলনি কৰি থৈ গৈছে। যদি কথাবোৰ শুনি ভাল লাগিল, তেন্তে ভিডিঅ'টো লাইক কৰিব